Side of the village is Channai, so yeah, so. Hi guys, good morning. So, aku aja sih nonton blog oleh moy. So, kini kau mau jawab oleh sih apnar Dimapur. Dimapur itu kam nohoy. So, moy Lumding jam. Lumding itu kam nohoy. Eke pura Channai kusi jam. So, moy aji rati pua tinta baca pama khoskari asu. So, ahi ahi. Ayah, dekhiu pasi ya mau Barpathar ahi pasu. Ayah Barpathar station. So, কিনো কম মানুহৰ যেতিয়া বিপদ পৰে নহয় কোনো ফালে হাত নাইকিয়া হৈ যায় থাকিও নাইকিয়া হৈ যায় সো দেটস ভাই সো প্লিজ আগলে চাওক আৰু ভাল দেখুৱাইছো আপোনাক সো প্লিজ আগলে থাকক থ্যাংক ইউ সো মাচ এওঁ আহি আহি পালোহি নাহৰণি ৰেলৱে কোৱাৰ্টাৰ ডেট মিনছ 60 গেঙৰ পৰা মই খোজকাঢ়ি আহিছোঁ সো আহি আহি পালোহি বৰপথাৰ টাউন চৰি নৰ্থ টাউন ষ্টেচন পালোঁ সো ইয়াৰ ইণ্ডাষ্ট্ৰি আহিব তাৰপিছত মই যাম ফৰকাটিং ফৰকাটিং পৰা মই ডাইৰেক্ট ডিমাপুৰ লামডিং যদি কাম নহয় একেবাৰে চেন্নাই সো কি কওঁ আগলৈ দেখুৱাইছো ষ্টেচনটো ভালকৈ দেখুৱাইছো আপোনাক সো আগলৈ চাওক থেংক ইউ চ' মাচ দেখিব পাইছে ইয়াৰ যে বৰপথাৰ প্লেটফৰ্ম খুবেই ডেভেলপ হ'ল আগতে খুব বেয়া আছিলে সো খুবেই ডেভেলপ হৈছে এতিয়া সো খুবেই চাই ধুনীয়া লাগে এতিয়া সো প্লিজ এয়া গাড়ী এখন আহি আছে এইফালে আপোনালোকে দেখিব পাইছে ৰেল লাইনত সো গাড়ী এখন আহি আছে সো প্লিজ মই আহি পালোঁ এতিয়া ষ্টেচন বৰ্তমান সো কিনো কম আপোনালোকক দেখুৱাব চেষ্টা কৰিছোঁ মই ভাল সো এয়া হৈছে প্লেটফৰ্ম খুবেই সুন্দৰ বনাইছে আজিকালি খুবেই ডেভেলপ হ'ল সো খুবেই ভাল সো প্লিজ আহক খুবেই সুন্দৰ বৰপথাৰ প্লেটফৰ্ম সো থেংক ইউ চ' মাচ আলিপ দিয়া আৰু গাড়ী হেজ দেখিব পাইছে এয়া গাড়ী হে পাইছে সো এইটো নহয় মই বেলেগ ইণ্ডাষ্ট্ৰিত যাম এজ এইটো কি গাড়ী হয় নাজানো সো খুবেই সুন্দৰ বৰপথাৰ আমাৰ প্লেটফৰ্ম সো থেংক ইউ চ' মাচ আজিলৈ ভিডিঅ' মানে থেংক ইউ চ' মাচ থেংক ইউ চ' মাচ সো এয়া হৈছে ৱেটিং হল সো দেখিব পাইছে আচ্ছা ৱেটিং হল সো কিনো কম ৰাইজে উপায় নাপায় এতিয়া গাড়ীলৈ ৰখি আছে সো কিনো কম আৰু এয়া দেখিব পাইছে আগতে এনেকুৱা নাছিলে এতিয়াতো বৰ্তমান বহুতেই সুন্দৰ হৈছে আমাৰ বৰপথাৰ ষ্টেচন বহুত ডেভেলপ হ'ল সো দেটছ ৱাই সো প্লিজ আগলৈ চাওক মই আৰু ভাল ভিডিঅ' দেখাব নোৱাৰোঁ আপোনালোকক দেখোঁ থেংক ইউ চ' মাচ থেংক ইউ চ' মাচ আলি ইমান থেংক ইউ চ' মাচ দেখিব পাইছে চবেই ইণ্ডাষ্ট্ৰিৰ কাৰণে ৰখি আছে সো আপোনালোকে দেখিব পাইছে সব পেচেঞ্জাৰ এতিয়ালৈকে আহি আছে বৰ্তমান সো ৰাইট নাও মই এতিয়া বৰপথাৰ ষ্টেচন আছোঁ সো দেটছ ৱাই সো ইণ্ডাষ্ট্ৰিলি চবেই অপেক্ষা কৰি আছে সো কেতিয়া আহিব বাকী আগলৈ আপোনালোকে চাই থাকক ভিডিঅ' থেংক ইউ চ' মাচ থেংক ইউ চ' মাচ নাই পাইছে নহয় বা সো দাং গাঁৱৰ হাৰিনি মানুহ লগ মোন বেয়া ষ্টেচন দোকান বৰপথাৰ ষ্টেচন ৰাইট নাও সো নহয় গাজিবো নাই বেথাপৰা এতিয়া হাৰ্চাত কৈছোঁ সো প্লিজ আপোনালোকে চাওক সো মই নিজৰ মানুহ লগ পালোঁ সো বড়ো মানুহ সো কি কম এতিয়া আন্ধাৰ মন্ধাৰ কিনো কম এতিয়া যদিহে ভাইহঁতে বেয়া নাপায় অকণ ওলাই আহিব নেকি তেতিয়া মানুহে অলপ চিনক অকণমান চেহেৰাটো অকণমান দাদাকো চিনি পাইছোঁ হয় দাদাক চিনি পাইছোঁ বাৰু এয়া হ'ব হ'ব কৈছে আন্ধাৰ মন্ধাৰটো কি ক'ম আৰু মুখ চুখ থাকি আছে চ' কিনো ক'ম আমাৰ বড়ো মানুহ সো খুবেই ভাল লাগিলে মোক সো মই ইয়াত নিজৰ জাতি নাই সো কথা পাতিবলৈ খুব মন যায় বহুত কথা মই বড়ো কথা পাহৰি গ'লোঁ সো বাট আই হেভ ন' ৱৰ্ড সো দেটছ ৱাই সো প্লিজ আপোনালোকে চাই থাকক মই ইণ্টাৰ্চিটি আহিব ইয়াতে ইয়াৰ পৰা মই গুচি যাম সো ইয়াত দেখিব পাইছে সো আজিলৈ ভিডিঅ' ইমান থেংক ইউ চ' মাচ দেখিব পাইছে আপোনালোকে সো ইয়াত কোনো চাৰ্জাৰ পইণ্ট নাই সো প্ৰতি ষ্টেচনত চাৰ্জাৰ পইণ্ট থাকিব লাগে সো আজি মোৰ এই ভাইটিক দেখিছে চাৰ্জ নাই বিচৰা মোবাইলটো চাৰ্জাৰ চাৰ্জ দিবলৈ জেগা বিচাৰি আছে সো এতিয়া মই উপায় নাপায় মই নিজৰ পাৱাৰ বেংকটো দিছোঁ সো ভাইটি এতিয়া চাৰ্জ লগাই আছে সো আগলৈ চাওক এয়া ইয়াত খুব ফেচিলিটি আছে কিন্তু কিছুমান বস্তু নাই সো কিনো কম সো প্লিজ আগলৈ মই আৰু দেখুৱাইছোঁ সো প্লিজ আৰু আগলৈ চাই থাকক থেংক ইউ চ' মাচ এয়া মানুহ ৰখি আছে ইণ্ডাষ্ট্ৰি আহিব দিয়ে ইণ্ডাষ্ট্ৰি যাব থেংক ইউ চ' মাচ
তেও যাব আপনার তিনচুকিয়া সো মই নামি ফরগেটিং অফ সো দ্যাটস ওয়াই সো প্লিজ আগলে থাকক মই আরো দেখো আছে ভাল ভিডিও সো থ্যাংক ইউ সো মাচ সো ইয়া আহি আহি পালো আমি ফরগেটিং সো আমি এটা গাড়ি পা নামিছো সো ইয়া দেখো আছে ভাই দুজন নামিছে সো ভাই ওতে আগলে যাব সো ভাই হেৰি দে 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 যাগন দে মই মুজাং দে থ্যাংক ইউ সো মাচ থ্যাংক ইউ ওয়েলকাম সো ভাইহঁতে যাব তিনচুকীয়া দেখো পাইছে চ' এতিয়া মই যাম ডিমাপুৰ লামডিং গুৱাহাটী তাৰপিছত ক'ত যাম চেন্নাই যাম নাজানো চ' চ' প্লিজ ভাইটিসকলক ইয়াত বিদায় দিছোঁ চ' আচ্ছা ভাই সাংবাদ দেই দেওবাৰ সাংচি আঙা দেই দে বাই চ' ইয়াৰ ভাইহঁতক বিদায় দিলোঁ চ' ইয়াৰ মই এতিয়া ফৰকাটিঙত আহিছোঁ মই এতিয়া চৰি এইটো ইণ্ডাষ্ট্ৰীত যাম চ' আগত আপোনাৰ চাই থাকোঁ থেংক ইউ চ' মাছ আহি আহি পালোহি ফৰকাটিং প্লেটফৰ্ম চ' এতিয়া ইণ্ডাষ্ট্ৰী আহিব 8 বজাত চ' ইয়াত দেখিব পাইছোঁ ফৰকাটিং প্লেটফৰ্ম চ' বাকী আগলৈ চাওক মই ইণ্ডাষ্ট্ৰী আহি আহি পালোঁ ফৰকাটিং প্লেটফৰ্মত চ' মই চাই কামত দাদা এতিয়া চাহ হ'ব নেকি অ' দাদা চাহ হ'ব নেকি আচ্ছা এই দাদা মই চাহ একাপ খুৱাওঁ চ' আগলৈ আপোনালোকে চাই থাকক চ' থেংক ইউ এয়া অভাৰব্ৰিজলৈ উঠি আছোঁ স্পেচিয়েল আহিবলৈ বহুত দেৰি আছে চ' এয়া দেখিব পাইছোঁ চিৰি উঠি আছোঁ চ' কিনো ক'ম এতিয়া টাইম পাছ কৰিব লাগিব 8:30 গাড়ী সোমাব চ' কিনো ক'ম দুখৰ বিলয় আজি মানে মোৰ 3টা টাৰ্গেট যদি ডিমাপুৰ কাম নহয় তো লামডিং লামডিঙত যদি কাম নহয় চেন্নাই মই যি কওঁ আজিকালি মই কেমেৰাত কথা পাতোঁ চ' এজ এ মই মজবুৰী কেমেৰাত ধৰিব লগা বাধ্য হ'ল মোক চ' কিনো ক'ম আৰু যিকোনো ক্ষেত্ৰত আজিকালি প্ৰুফ লাগে চ' মোৰ হাতত প্ৰুফ নাই চ' আজি মই কেমেৰাত ধৰিব লগা আছে সেইটোৱে মই প্ৰুফ চ' কিনো ক'ম বাকী আৰু থাকক আগলৈ চেষ্টা কৰিম আৰু ভাল আপোনালোকক কিবা দেখুৱাবলৈ চ' এতিয়া ৰাইট নাও মই এতিয়া ফৰকাটিং অভাৰ ব্ৰিজত আছোঁ এতিয়া চ' থেংক ইউ চ' মাছ